চাহ শ্ৰমিকৰ ক্ষেত্ৰত যিখিনি প্ৰশ্ন আহিছে মই দুটা কথা উল্লেখ কৰিব খুজিছোঁ যে আমাৰ চাহ শ্ৰমিকৰ কল্যাণৰ বাবে যিখিনি আঁচনি হাতত লোৱা হৈছে টি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত যিমানখিনি কাম কৰা হৈছে ঠিক তেনেধৰণে বাকী বিভাগবিলাকেও একেধৰণে বহুতো কাম হাতত লৈছে সাধাৰণতে যেতিয়া টি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টক প্ৰশ্ন কৰা যায় তেওঁ নিজৰ বিভাগটোৰ উত্তৰ দিয়ে কিন্তু আৰু বহুতবিলাক কাম আমাৰ বিভাগসমূহে কৰি আছে মই ভাবোঁ যে তাৰ এটা সম্যক আলোচনা কেতিয়াবা আমাৰ বিধানসভাত হ'ব লাগে মই দুটা কথা উল্লেখ কৰিছোঁ যে এই বছৰ যি ৰিক্ৰুইটমেণ্ট হৈ আছে অৰ্থাৎ দহ মে তাৰিখে যি শিক্ষকৰ নিযুক্তি হ'ব দহ মে' তাৰিখে যি হেল্থ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব দহ মে' তাৰিখে যি পুলিচৰ নিযুক্তি হ'ব দহ মে' তাৰিখে যি থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ নিযুক্তি হ'ব প্ৰথমবাৰৰ বাবে অসমৰ চাহ বাগিচাত বা আদিবাসী সমাজৰ বাবে আমি তিনি শতাংশ চাকৰি পোনপটীয়াভাৱে ৰিজাৰ্ভেশ্যন কৰিছোঁ যিটো এটা ইতি ঐতিহাসিক কথা অৰ্থাৎ আজি যে পঞ্চাছ হাজাৰ যদি চাকৰি হয় তিনি পাৰ্চেণ্ট চাকৰি ডিৰেক্টলি মেৰিটত যি পাবতো পাবই মেৰিটত পোৱাৰ উপৰিও অ' বি চি হিচাপে যি পাব পাবই এইখিনিৰ উপৰিও তিনি পাৰ্চেণ্ট চাকৰি ডাইৰেক্টলি আমাৰ আদিবাসী আৰু চাহ জনজাতি সম্প্ৰদায়ৰ লোকৰ বাবে আমি সংৰক্ষণ কৰিছোঁ এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত ই এটা ঐতিহাসিক ঘটনা যিটো আমি আগতে কেতিয়াও চিন্তা কৰিব পৰা নাছিলো ইয়াৰ পিছত আপুনি অধ্যক্ষ মহোদয় জানে যে আমাৰ ৰাজ্যত এশখন হাইস্কুল প্ৰথমবাৰৰ বাবে আমি চাহ বাগিচাত স্থাপন কৰিছো অসমীয়া মাধ্যমৰ স্কুল বহুতে স্কুল বন্ধ কৰা বুলি কৈ থাকে স্কুল খোলা খবৰবিলাক যি কাৰণেতে নহওক শিৰোনামাত নাহে এশখন স্কুল আজি আমি চাহ বাগিচাত খুলিছোঁ আৰু অসমীয়া মিডিয়ামত খুলিছোঁ বহুতে মাধ্যমৰ কথাও কয় আমি অসমীয়া মিডিয়ামত খুলিছোঁ আৰু এই এশখন স্কুলতে অসম্ভৱ ষ্টুডেণ্ট হৈছে তাৰ প্ৰতি ডিমাণ্ডৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ আমি আৰু এশখন নতুনকৈ হাইস্কুল স্থাপনৰ কামত আগবাঢ়িছোঁ যোৱা কেইদিনমান আগতে আমাৰ ছচিয়েল মিডিয়াত এটা নিউজ চাৰ্কুলেট হৈছে অমুক অমুক স্কুল বন্ধ কৰিছে চৌষষ্ঠিখন স্কুল কিন্তু সেই ছচিয়েল মিডিয়া পষ্টত লিখা নাই যে নতুনকৈ দুশখন স্কুল খুলিছেও চৰকাৰে আজি চাহ বাগিচা সম্প্ৰদায়ৰ কাৰণে দুশখন স্কুল আমাৰ স্থাপনৰ কাম আগবাঢ়িছে আৰু এই বছৰৰ মানে আমি অহা জানুৱাৰী মাহত আমি শ্বেচ কৰিম এই বছৰ আমি সিদ্ধান্ত লৈছো অহা বছৰ আমি আৰম্ভ কৰিম দহখন অসমত কলেজ কৰিম য'ত নেকি অকল বাগিচাৰ ল'ৰাই পঢ়িম দহখন নতুন অসমত আমি ডিগ্ৰী কলেজ কৰিম বাগিচা ল'ৰাই বুলি ক'লে দাঁতি কাষৰীয়া নন টি ষ্টেট ল'ৰাই পঢ়িব আমি একেবাৰে জাতিগত পাৰ্থক্য কথা ইয়াত কৰা নাই কিন্তু চাহ বাগিচাৰ ভিতৰত আমি দহখন নতুনকৈ কলেজ কৰিব গৈ আছো যিটো এক্সক্লুচিভলি টি গাৰ্ডেন ডমিনেটেড এৰিয়াত আৰম্ভ হ'ব এই কথাবিলাক আগতে কোনেও চিন্তা কৰা নাছিল যোৱাবাৰ সদনত আলোচনা হৈছিলে যে চাহ বাগিচাৰ শ্ৰমিকে ইলেক্ট্ৰিচিটি ডিউজ দিব পৰা নাই আমি ডেৰশ কোটি টকা তেওঁলোকৰ হৈ ইলেক্ট্ৰিচিটি ডিউজ দি বকেয়া যিমান আছিল সিমানখিনি আমি তেওঁলোকক মাৰি দিয়াৰ বাবে আমি এটা সিদ্ধান্ত ললো আৰু এই সিদ্ধান্ত ইতিমধ্যে আমি ৰূপায়ণ কৰিলোঁ ইয়াৰ পিছত আমি এটা ঐতিহাসিক আমাৰ তিতাবৰ সমষ্টিৰ বিধায়ক ডাঙৰীয়াই বাগিচাৰ লাইনৰ কথা কৈছে এটা আমি ঐতিহাসিক সিদ্ধান্ত লৈছো ইন প্ৰিন্সিপল কেনেকে ৰূপায়ণ কৰিব লাগে তাৰ এটা এক্সপাৰ্ট কমিটি আমি কৰিছো ইমান সহজ কথাও নহয় কৰিব যাওঁতে সময় লাগিব কিন্তু আমি ইন প্ৰিন্সিপল মন বান্ধি লৈছো যে চাহ বাগিচাৰ লাইনৰ মাটিখিনিৰ মালিক আমি বাগিচাৰ শ্ৰমিকক কৰিলো যে লাইনত যিমান লাইন আছে আচাম টি কৰ্পৰেশ্যন দি অহা বছৰ আমি আৰম্ভ কৰিম যিহেতু এইখিনি আমাৰ ল' হেঙিং ফ্ৰুটছ বুলি কয় যিখিনি আমি লগতে কৰি দিব পাৰো আমি চাহ বাগিচাৰ শ্ৰমিক যি লাইনত আছে এই লাইনৰ মাটিৰ মালিক বাগিচাৰ মালিক তেওঁলোকৰ পৰা আমি আনি বাগিচাৰ মালিকক পৰা আনি মই আমাৰ তিতাবৰ সমষ্টিৰ বিধায়কো বাগিচাৰ মালিক মই অনুৰোধ কৰিম যেন আপোনালোকে দান কৰি দিয়ে আৰু মই সকলোকে অনুৰোধ কৰিম যে আমি যেতিয়া এই চাহ বাগিচাৰ মাটিৰ মালিক লাইনৰ মালিক আমি বাগিচাৰ শ্ৰমিকক কৰিব পাৰিম তেতিয়া লাইনখিনি আমি পঞ্চায়ত হিচাপত আজি বোলে ছ'লাৰ লাইট কালি বোলে ৰাস্তা কালি বোলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আপুনি কোৱাৰ দৰে আমি ইয়াক এটা কলনীলৈকে আমি ৰূপান্তৰ কৰিব পাৰিম কিন্তু বাগিচাৰ মালিকৰ হাতত থকালৈকে আমি কেতিয়াও নোৱাৰো নৱেম্বৰ মাহত আশা কৰোঁ কিমান টকা খৰচ হ'ল কি হ'ল সেইবিলাকলৈকে নগৈ পেলাই আপোনালোক সকলোৱে আহিব নৱেম্বৰ মাহত আমি সৰু সজাই ষ্টেডিয়ামত আমি আঠ হাজাৰ ঝুমুৰ নৃত্য ছোৱালী ঝুমুৰ গোৱা ল'ৰা ছোৱালীৰে আমি ইয়াত ঝুমুৰ প্ৰদৰ্শন কৰিম ন হাজাৰ ছোৱালীয়ে একেলগে ঝুমুৰ প্ৰদৰ্শন কৰিব আমি বিশ্ব মানচিত্ৰত ঝুমুৰ লৈ যাম তাৰ পিছত আমি কোকৰাঝাৰত আমি আমাৰ বাগৰুম্বা নৃত্যৰ ওপৰত আমি কাম কৰিব গৈ আছো চাহ বাগিচাক ইমান ফ'কাছ আগত কেতিয়াও দিয়া হোৱা নাছিল এই বছৰ আমি নশখন চাহ বাগিচাক লাইনৰ ৰাস্তা বনাবৰ কাৰণে নশ কোটি টকা অনুমোদন দিছোঁ কেতিয়াবা কেতিয়াবা আপোনালোকে গৈ কৈছে যে মই আনিছো লগত ক'ব যে মুখ্যমন্ত্ৰীৰো অলপ চলপ ক'ৰবাত ক'ৰবাত বৰঙণি আছে বুলি আমাৰ যোৰহাট তোৰহাটৰ সংসদসকলে গৈ কৈ দিয়ে আৰু তিতাবৰ বিধায়কে কৈ দিয়ে আমি আনিছো বুলি মই কৈছো আপোনালোকে আনিছে আপোনালোকৰ সমান প্ৰতিযোগিতা কৰাৰ মোৰ সাহসো নাই মই অতি সৰু মানুহ কিন্তু লগত ক'ৰবাত যেন ময়ো অলপ জোৰটো দিছো সেইটো অলপ কৈ দিব নহ'লে অসুবিধা হৈ যায় যি নহওক ইয়াৰ পিছত আজি জল জীৱন মিছনৰ স্কীম প্ৰত্যেকখন চাহ বাগিচাত কৰা হৈছে এইবাৰ এটা খুব ডাঙৰ আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা সহায় পালো বাগিচাৰ স্কুল আৰু বাগিচাৰ হস্পিটেলখিনিক ঠিক কৰিবৰ কাৰণে মোদী ডাঙৰীয়াই এহেজাৰ কোটি টকা অসম আৰু পশ্চিমবংগৰ কাৰণে দিছে তাৰে চাৰে সাতশ কোটি টকা বা সাতশ মই একজেক্ট মনত নাই সাতশ কোটি টকা স্পেচিয়েল টু অসম তিনিশ কোটি টকা পশ্চিমবংগৰ কাৰণে সাতশ কোটি টকা অসমৰ কাৰণে ইয়াৰ ফলত বাগিচাৰ হস্পিটেল বাগিচাৰ এম্বুলেঞ্চ বাগিচাৰ স্কুল এইখিনিত আমি এটা নতুনকৈ অলপ এক হাজাৰ বা সাতশ কোটি টকা হাতত পালে আমি কৰা কামবিলাক আৰু সাহসেৰে কৰিব পাৰোঁ এই এটা নতুন কাম আমি এই বছৰ কৰিব পাৰিম ৰূপেশ গোৱালা ডাঙৰীয়াই কৈছে যে দয়াল দাস পানিকা আঁচনি এই দয়াল দাস পানিকা আঁচনিত ছাব্বিছ হাজাৰ এপ্লিকেশ্যন পেণ্ডিং হৈ আছে কিন্তু সঞ্জয় কিষাণ ডাঙৰীয়াৰ বাজেটত ছয় হাজাৰক দিব পৰা আছে মই প্ৰতিশ্ৰুতি দিছোঁ যে অহা বছৰ এপ্ৰিল মাহত ছাব্বিছ হাজাৰক একেলগে আমি দি দিম যিমান এপ্লিকেশ্যন পেণ্ডিং আছে কোনো বিচাৰ কৰাৰ প্ৰয়োজন নাই যিমান ছাব্বিছ হাজাৰ পেণ্ডিং আছে যিখিনি কিবা কাৰণত ডিচকুৱালিফাই হ'ল যে চৰকাৰী চাকৰি পালে কাৰণ তিনি পাৰ্চেণ্ট চাকৰিত কিছু ল'ৰাই চাকৰি বাকৰিও পাই যাব যিখিনি কোৱালিফাই হৈ থাকে এই ছাব্বিছ হাজাৰক আমি একেলগে দয়ালাছ মানিকা দি দিম অহা বছৰ আমি আৰু এটা সিদ্ধান্ত লৈছোঁ যে আঠ লাখ বাগিচাৰ শ্ৰমিক আছে এই আঠ লাখ বাগিচাৰ শ্ৰমিকক প্ৰত্যেকজন শ্ৰমিকক আমি এটা নগদ ধনু দিম যাতে তেওঁলোকে ল'ৰা ছোৱালীৰ শিক্ষাৰ কাৰণে বিনিয়োগ কৰিব পাৰে কি কৰিম কি নকৰিম এইটো অহা বছৰ বাজেটত আহিব কিন্তু তাৰ আমি ইতিমধ্যে পৰিকল্পনা কৰিছো যে আঠ লাখ বাগিচাৰ শ্ৰমিকক আমি একেলগে দিম আৰু নেক্সট তিনি বছৰ দি থাকিম যাতে যেতিয়ালৈকে দৰিদ্ৰতাৰ কবলৰ পৰা তেওঁলোক মুক্ত হৈ গতিকে আমাৰ হাতত বহুত বিলাক আমি স্কীম হাতত ৰাখিছো আৰু এই স্কীম বিলাক হৈ থাকিব খালি কৰবাত কৰবাত যেতিয়া মই আনিছো বুলি কবগৈ তেতিয়া কৰবাত যে মুখ্যমন্ত্ৰীৰো অলপ চলপ ইয়াত মোটামুটি চাহ শ্ৰমিকৰ হাজিৰাটো বহাই দিলে বাকী বিলাক চব হৈ গৈছে হাজিৰাটো কেতিয়া বহি হাজিৰাটো কেতিয়া আপুনি যিটো কৈছে এইটোকে উত্তৰ দি আছো হাজিৰাটো ভাস্কৰজ্যোতি ফুকনে কেতিয়া বঢ়াব সুধি লওক বাগিচাত বিৰোধী দল প্ৰতিগৰাকীয়ে নিজে জানে তেখেতৰ পিতৃ অসমৰ মুখ্যমন্ত্ৰী আছিল দীঘলীয়া ৰাজনৈতিক ইতিহাস বাগিচাৰ দৰমহা যে এ চি এম এছ আৰু বাগিচাৰ মালিক কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰে সেইটো আপোনাতকৈ ভালকৈ কোনেও নাজানে পৰৱৰ্তী সময়ত ঘোষণা কৰিছিলে তিনিশ একাৱন্ন টকা কৰিম বুলি বিজেপি কয় যিখিনি যেতিয়া কোনোবা মানুহৰ নিজৰ বুৰঞ্জীখন একেবাৰে কাম নকৰা বুৰঞ্জী তেতিয়া আৰু আপুনি বেলেগক কৈ থকাৰ কথা নাই

অন্তত এই প্ৰশ্নটো অখিল গগৈয়ে কৰিছে মই বেয়া পোৱা নাই এই প্ৰশ্নটো কংগ্ৰেছে কৰিব নালাগে কাৰণ বাগিচাৰ মানুহৰ ভোটেৰে কংগ্ৰেছ জিকি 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 আপোনালোকে বাগিচাৰ কাৰণে কৰা ভাল কামৰ এটা উদাহৰণ দিয়ক এটা মাত্ৰ উদাহৰণ দিয়ক আইন ব্ৰিটিছৰ পৰা সাতাইছখন আইন আনিছে

আজি যে বাৰশ পঞ্চাছ টকা যে এতিয়া আমি মাহত দিলোঁ সেইটোতো দৰমাহতে আমি দিলোঁ এতিয়া যে মই কিবা এটা দিম বুলি কৈছো সেইটোৱে মোটামুটি দৰমাহ আপুনি কোৱা সংখ্যাটোতে লৈ যাব মোটামুটি মই অংক কৰি থৈ দিছো আপুনি কোৱা এটা মোটামুটি এটা হিচাপত লৈ যাব আমি যি ইয়াত আলোচনা কৰি আছো মই শব্দটো মোটামুটি কৈছোঁ গতিকে এইটোও মই মুখৰ পৰা নোহোৱা কৰি দিম কিন্তু অখিল গগৈয়ে প্ৰশ্নটো কৰাত মই বেয়া পোৱা নাই কিন্তু কংগ্ৰেছৰ গোটেই ইতিহাসটো চাহ বাগিচাৰ মানুহক এটা সময়তো কোৱাই আছিল যে আলি কুলিৰ ভূটেৰে কংগ্ৰেছে জিকে যদিও আলিও কোৱাটো সন্মানৰ কথা কুলি বুলি কব নাপায় তথাপিতো তেনেকেই চলি আছিল গতিকে মই ভাবো যে কংগ্ৰেছ দলে বাগিচাৰ মানুহৰ ওপৰত যেতিয়া আমি কিবা ভাল কথা কওঁ একো কৰিব নোৱাৰিলেও শুনাৰ অভ্যাসটো কৰক শুনি থাকিলে ভাল কংগ্ৰেছে তেনেকে কোৱাটো উচিত নহয়